এইটো দেখিছে নহয় ভাবিছোঁ আপোনালোকৰ জিভালে অলপমান পানী আনো যিসকলে টেঙা ভাল পায় দেই আৰু এতিয়া নতুনকৈ ৰবাব টেঙা ওলাইছেহে একদম সম্পূৰ্ণ পকা নাই আৰু যিহেতু ভাদ মাহত ৰবাব টেঙা হেনো ঔষধ বুলি খাব লাগে মানে আগতে আইতাহঁতে কয় বাৰু ল'ৰা ছোৱালীক খোৱালে কৃমি পেলো ভাল হয় বুলি কয় কিন্তু কি ক'ব আমাৰ ল'ৰা ছোৱালীক খোৱাবই নোৱাৰোঁ দেখোন এয়া মা জেঠায়ে কাটি দিছে যিবোৰ বস্তু খাবলৈ ভাল হয় অকণমানতো কষ্ট থাকিবই নহয় জানো আৰু এয়া জেঠাই ধুনীয়াকৈ বাকলিবোৰ এৰুৱাই লৈছে আৰু এই যে বাকলি এনেকৈ এৰাওঁতে যে ৰসটো যে উফৰি পৰে কেনেকুৱা যে ডাকে নহয় জানো যিসকলে কাটে গম পায়ে বাৰু তাৰপিছত এইদৰে ভালকৈ বাকলিখিনি ওপৰৰ পৰা এৰুৱাই দিলে আৰু ভাবিছিলোঁ ভিতৰটো বগা হ'বনে ৰঙচুৱা হ'ব এনেকৈ অকণমান ৰঙা কালাৰ হ'লে অকণমান সোৱাদ হয় বুলি কোৱা হয় দেখিও ভাল লাগে নহয় জানো আগৰটো বাৰু বগা আছিলে আৰু এইটো এনেকুৱা ওলোৱা দেখি ভাল লাগিলে আৰু এয়া কলপাতত ফুটাবিলাক এৰুৱাই লৈছোঁ গুটিবিলাক এৰুৱাই লৈছোঁ মই বোলো গুটিকেইটা ৰাখি দিওঁ দি চাব লাগিব আমাৰ ঘৰত এজোপা আছিলে বাৰু সেইজোপা ভিতৰটো মানে ৰঙা নহয় সেইবাবে আৰু টেঙা কাটোতে বোলে অলপমান ধেমালি কথা পাতি হাঁহি মেলি কাটিব লাগে তেতিয়া হেনো খুব ৰসাল হয় টেঙাটো বোলে গেথেলা টেঙাও ৰসাল হৈ যায় সেয়ে আমি এই ৰসাল কথা পাতি পাতি টেঙা কাটি আছোঁ আৰু আপোনালোকে যিসকলে টেঙা খাই ভাল পায় ৰবাব টেঙাটো দেখিছেগৈ অলৰেডি মুখলৈ পানী আহিছে নহয় জানো বজাৰত ওলাইছে যদি ভাল পায় আনি পেলাই খালে চাবচোন এনেকৈ টেঙা অকলে খাই ভাল নালাগে আকৌ হয় নাই আৰু টেঙাত মেইন বস্তু হৈছে ভোট জলকীয়া নিমখ আৰু ভোট জলকীয়া সৰু সৰুকৈ কাটি লৈছে এনেকৈ কাটি লৈ ধুনীয়াকৈ সানি দিছে মোৰ কিন্তু এইকণ সানিবলৈ সাহস নাই দেই ভোট জলকীয়া দিয়া এয়া প্ৰথমতে আমাৰ মাকে দি লৈছে মাক দিছোঁ খাবলৈ আৰু এতিয়া লৈছোঁ মই আৰু কিন্তু মই মানে এই টেঙাৰ ইটাবোৰতকৈ ৰসটো খাই বিৰাট ভাল পাওঁ একদম জ্বলা নিমখ থাকে যে ন টেঙা আৰু একদম ৰসটো খোৱাৰ পিছত কিন্তু গোটেইখন পুৰে গোটেই মুখৰ তললৈকে পুৰে যিসকলে ৰস খাই ভাল পায় নিশ্চয় গম পায়েই নহয় জানো আৰু এয়া দাদুক কৈছোঁ তই খাচোন খাই কেনেকুৱা লাগিছে ক দাদুৱে কি চিঞৰিছে আৰু আজিকালি কি হয় জানেনে দাদুৱে কিবা এটা কৰিলে মোক ক'ব ভিডিঅ' বনা সেই খাওঁতেও কৈছে আৰু এয়া টেঙা যিহেতু মিলিজুলি খাব লাগে আৰু এয়া আমি মিলিজুলি পাৰ্টি বহি লৈ টেঙা খাইছোঁ তেতিয়া জ্বলা টেঙা সোনকালে নাইকিয়া হৈ যায় চব আৰু মই ভাবিছোঁ অলপমান খাই লৈ আপোনালোকৰো আৰু অলপমান লোভ লগাই দিওঁচোন একদম জ্বলা টেঙা মিঠা চব সমান মানে কৈছে নহয় ভোট জলকীয়া আৰু তাৰ একদম নেক্সট লেভেললৈ লৈ গৈছে তাৰ সোৱাদটো দেই ইফালে ৰ'দ চাওকচোন খাই লৈ দেখিছেনে মোৰ ওঠৰ তললৈকে গোটেইখন পুৰিছে ভোট জলকীয়াই কিন্তু ভোট জলকীয়াকণ নহ'লেও ভাল নালাগে আৰু এয়া চাওক একদম ঘাম পূৰা উলিয়াই দিলে ভোট জলকীয়া আৰু টেঙাই আৰু ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব নাপাহৰিব বাই